নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ সকলো ভালে কুশলে আছে নিশ্চয় আৰু বিহু বিহু লাগিছে সকলোৰে গাত আমিও ভালে আছোঁ আমাৰ নাচনী ওলাই আছে আৰু মনে মনে কোৱা কাৰণটো হৈছে শ্ৰিয়ান হৈ আছে শ্ৰিয়ানে কি ঠিক কৰিলে আহাৰ পায় কাৰণে সি হৈ থকা সময়ত আমি মনে মানে চুপচাপ হুইচ কৰোঁ মানে মানে চুপচাপ থাকোঁ আৰু এজনী আৰু কাৰোবাক দেখাই আছোঁ চাব দেই আপোনালোকে যাওঁ খোপাটো দেখাই দিওঁ এইটো খোপা কপৌফুল ঘৰৰে ইমান ধুনীয়া কপৌফুল দীঘল দীঘল কপৌফুল লাগি আছিলে মই তেতিয়াই কৈছিলোঁ ধুনুক দিবলৈ ভাল হ'ব ধুনীয়া বিহু নাচিবলৈ ভাল হ'ব আমাৰ ধুনুক কেনেকুৱা লাগিছে সকলোৱে কমেণ্ট কৰি জনাই দিব জনাই দিব জনাই দিব একদম নাচনি লাগিছে তাইক লগালোঁ যিটো গাঁও লগালে কালি তাৰপিছত এনেই ধুনুক ইমান হেৰি নেদেখি ডাঙৰ যেন নেদেখি পোৱা কিনিলে এতিয়া চাদৰ মেলা পিন্ধাৰ পিছত ইমানেই ডাঙৰ দেখিছে ৰিহাখনৰ লগত নাচনী কেনেকুৱা লাগিছে ভিডিঅ' কৰি আছে পিছত ফটো তুলি আৰু আমাৰ ধুনুহঁতে বিহু নাচিলে বিহু নাচি বাকী ক'লা দেখিছোঁ এন্ধাৰ হ'ল এন্ধাৰ হৈছে এন্ধাৰ হৈছে এন্ধাৰ হৈছে বিহু গ'ল বিহু আহিল বিহু গ'ল মানে গৰম আমি গৰমত থাকিব পাৰা নাই ন গলম ললম গলম লম কচুৱা মোবাইল নালাগে মোবাইলটো লৈ চাই হাঁহিবই এপাহ আমাৰ শ্ৰিয়ানৰ মানে ইমানেই গৰম ইমানেই গৰম ঘামি তৃপ্তি যায় ন বা ইমানে গৰম দিছে দুদিন যোৱাকালি গধূলি মানৰ পৰা বেছি গৰম দিছে আজি বহুত গৰম লাহে লাহে গৰমটো বাঢ়িছে আৰু কেইদিনমান এই যোৱা কেইদিনমানলৈকে গৰমটো কম আছিলে মই ভাবিছোঁ বা এবাৰ বাচিলোঁ দেই এবাৰ কিবাকৈ গৰমটো অলপ কমিব নেকি এনেকৈ ভাবি আছিলোঁ নাই গৰমটো লাহে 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 বাঢ়ি আছে আহিলে আৰু অশান্তি দিন গৰম ঠাণ্ডাত বোলে ঠাণ্ডা গৰমত বোলে বৰ গৰম অশান্তি মন অশান্ত মন মানুহৰ এনেও কি হাঁহি আছা অকলে অকলে কি চা হাঁহি আছা অকলে অকলে তুমি সেইফালে পিছফালে গোসাঁই এই টুক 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 ইমান ঘামি তিতি তিতি যায় ল'ৰাটো মোৰেই ইমান গৰম আৰু বেবীবিলাকৰ এনেও বেছি গৰম হয় বোলে বহুত বেছি গৰম ভিডিঅ'টো অকণমান দিলেও
ছুটি ভিডিও এটা দিলোঁ আপোনালোকলৈ আগবঢ়াই আপোনালোকে চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, অকণ এফালে চোৱা এফালে এবাৰ চোৱা এফালে টিক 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 খাই মোকা মানে মোৰ পিছফালে কিবা চাই আছে। বাই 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 বাই, বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক। বাই বাই, সকলোৰে ভাল হওক, সকলো ভালে থাকক। বাই বাই।